প্ৰথম উপস্থিত আছোঁ ভিগেন ইণ্ডিয়া গোগামুগ কেন্দ্ৰৰ এই কাৰ্যালয়টিত আৰু ইয়াত দেখা গৈছে ভিগেন ইণ্ডিয়া প্ৰতিষ্ঠা দিৱস উদযাপন আৰু এই উদযাপনস্থলীত দেখা গৈছে তেখেতলোকৰ ভিগেন ইণ্ডিয়াৰ ৰাজ্যিক জিলা পৰ্যায়ৰ বিষয়বৈ আছে থেৰাপি কৰিবলৈ অহা সকলো লোক আছে আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজিৰ সময়ত ভিগেন ইণ্ডিয়াৰ যি চিকিৎসা আপোনালোকৰ কিমান প্ৰয়োজনীয়তা আছে বা প্ৰাকৃতিক পদ্ধতিৰে চিকিৎসা সেৱাক কিমান প্ৰয়োজনীয়তা বা বিজ্ঞানসন্মত হয়নে কেনেধৰণৰ আপোনালোকে সেৱা আগবঢ়ায় ধন্যবাদ সাংবাদিক বন্ধু সকলোৱে ধন্যবাদ দিছোঁ আৰু বিশেষকৈ আজি গোগামুখৰ প্ৰতিষ্ঠা দিৱস প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে আৰু বিশেষকৈ ভিগেন ইণ্ডিয়াৰ যিটো থেৰাপি এই থেৰাপি প্ৰাকৃতিক এটা চিকিৎসা পদ্ধতি হয় ইয়াতে বিশেষকৈ ছটা প্ৰকাৰে চিকিৎসা দিয়া হয় ইয়াতে যিটো ফাৰ ইনফা যিটো ৰেড ৰেজ সেই চিকিৎসাৰ যোগেদি ইয়াত চিকিৎসা দিয়া হয় মগজি বুচন একো প্ৰেছাৰ ক্ৰায়'পেটিক আৰু ইটিএছ আৰু নিগেটিভ আইৰণ এনেধৰণে ছটা পদ্ধতিৰে যি চিকিৎসা দি এটা বছৰত সঁচাকৈ এই চেণ্টাৰটোৱে বহু ব্যক্তিক আচলতে নাৰ্ভৰ সমস্যা হওক প্ৰেছাৰ ষ্টক চুগাৰ সমস্যা হওক গেছৰ সমস্যা হওক লাঞ্চৰ সমস্যা হওক এই সমস্যাবিলাক ভাল কৰিবলৈ সক্ষম হৈছে আৰু এই চিকিৎসা আমি ইয়াতে দৈনন্দিন পাঁচশজন ব্যক্তিক দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু এটা ভাল খবৰ যে বিশেষকৈ গোগামুখৰ যি চেণ্টাৰ এই চেণ্টাৰে আজিৰ তাৰিখৰ পৰা গোগামুখ অঞ্চলৰ প্ৰতিজন ৰোগীয়া বা প্ৰতিজন সুস্থ ব্যক্তিৰ স্বাস্থ্য স্বাস্থ্য পৰীক্ষা কৰাৰ এটা কেন্দ্ৰ আচলতে আমি আজিৰ তাৰিখত উন্মোচন কৰিছোঁ ইয়াত বিনামূলীয়া হয় সকলোবিলাক বিনামূলীয়া আজিৰ তাৰিখৰ পৰা বিশেষকৈ ইয়াত প্ৰেছাৰ আমি প্ৰেছাৰটো চোৱা হ'ব তাৰপাছতে তেওঁৰ চুগাৰৰ যিটো লেভেল ছুগাৰটো আমি চোৱা হ'ব তেওঁৰ পাল্চ অক্সিজেনৰ যিটো লেভেল বডিৰ যিটো ৱেইট আৰু তেওঁ বডি যিটো টেম্পেৰেচাৰ এইবিলাক আমি পৰীক্ষা নিৰীক্ষা কৰা হ'ব আৰু এই পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত কোনজন পেচেণ্টক আমি কেনেধৰণে চিকিৎসা দি তেওঁক সুস্থ কৰিব পাৰি তাৰ এটা সু ব্যৱস্থা কৰা হৈছে ধন্যবাদ যিহেতু মানৱ সেৱাই পৰম ধৰ্ম মানৱ সেৱাৰ বাবে ওলাই আহিছে ভিগ এন ইণ্ডিয়া যিহেতু গোৱামুখ কাৰ্যালয় আজি প্ৰতিষ্ঠা দিৱস প্ৰতিষ্ঠা দিৱস উপলক্ষে সকলো লোক আছে হয় বয়োজ্যেষ্ঠ এগৰাকী লোক ওচৰলৈ আহিছোঁ যিহেতু আপুনি ভিগেন ইণ্ডিয়াৰ যি স্বাস্থ্য সেৱা আপুনি ইতিমধ্যে গ্ৰহণ কৰিছে কি ক'ব ক'বলৈ কি আছে আৰু মানে ভা মই ধৰক আজি এমাহমানৰ আগত ধান মৰণা আদি ধানৰ বস্তাখিনি চোতালৰ পৰা ভঁৰাল হ'লে কঢ়িয়াওঁতেই আকস্মিকভাৱে মোৰ কঁকালৰ অৰ্থাৎ ৰাজহাড়ৰ মানে এই জয়ন্ত দুটা ফাশ হৈ গ'ল ফাশ হৈ গৈ নহয় তাতে শিৰডাল সোমাই ধৰিলে তাৰপিছত ধেমাজিত গ'লোঁ ধেমাজিত তেওঁলোকে অকল বেজী দিলে একো আৰোগ্য নাপালোঁ তাৰপিছতে বিশ্বস্ত সূত্ৰে জানিব পাৰিলোঁ ভেগেইন ইণ্ডিয়াই গোগামুখত থেৰাপি মাৰি আছে বুলি ইয়ালৈ আহিলোঁ আহি প্ৰায় বাৰ দিনমান মই থেৰাপি মাৰিলোঁ মৰাৰ পাছত মই যিটো মানুহে উঠিব নোৱাৰিছিলোঁ সেইটো মানুহে এতিয়া খোজকাঢ়ি ঘূৰি ফুৰিব পাৰিছোঁ এতিয়া সকলো লোকে আছে মই মোৰ ভিটলেঞ্চক দেখাবলৈ অনাম এই সকলো লোক যিহেতু সকলো লোকে ইয়াত থেৰাপি কৰিবলৈ আহে তাৰ মাজতে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কেনে অৱস্থা এতিয়া বৰ্তমান আপুনি কি ক'ম আগত মই মেডিকেলতে চাকৰি কৰিছিলোঁ তাৰপৰা অফিচৰ পৰা যাওঁতে মানে পাছফালৰ পৰা বাইকে খুন্দিয়াই দিলে খুন্দিয়াই দিয়াৰ পিছৰ পৰা মই মেডিকেলৰ চিকিৎসাটো বাদ দি মই ইয়াত এবছৰে হেৰি কৰি মই জোতা পিন্ধিব পাৰিছোঁ এতিয়া নিশ্চয় আমি আকৌ যাম হয় যোৱা বছৰ পহিলা ইয়াতে এই অনুষ্ঠানটো প্ৰতিষ্ঠা হওঁতেই প্ৰায় কেইদিনমানৰ পাছত খবৰ পাইছিলোঁ মই অজস্ৰ বেমাৰলৈ মই গুচি আহিছিলোঁ বহুত হেপেহোৱা হৈ বহুত বেমাৰ হৈছিল তাৰ ভিতৰতে বৰ ইম্পটেণ্ট কেইটামান বেমাৰে মোক খুব জুৰুলাই কৰিলে বেমাৰটো ইম্পৰ্টেণ্ট বুলিয়ে কোৱা হৈছে তাৰমানে ইমানেই অসুবিধা দিছিল মোক বিশেষকৈ মানে ধৰি লওক এইটো চাইনাচাইটিক্স গেষ্ট্ৰিক আৰু নাৰ্ভৰ প্ৰব্লেম এনেকুৱা ধৰণৰ কেইবাটাও বেমাৰে মোক জুৰুলাই কৰিছিল মই আহিলোঁ আহি পূ পূৰ্ণাংগভাৱে মই একৈছ দিন একেৰাহে কৰিছিলোঁ একৈছ দিন একেৰাহে কৰাৰ ফলত মই যথেষ্ট লাঘৱ হৈছিলোঁ আপোনাৰ ওচৰত আহিছোঁ কি ক'ব এটা অসুখত ভুগি আছিলোঁ অসুখটো হ'ল এই গন্ধৰ বিষ আৰু বাট বিষ বুলি কয় দুইখন ভৰি আঁঠুৰ ওপৰত বিষ এতিয়া আমি বহু কৰ্মৰ মাজত থকা অৱস্থাটো দহটা দিন একাদিক্ৰমে থেৰাপি ল'লোঁ লোৱাতে বিষখিনি সম্পূৰ্ণ আৰোগ্য পালোঁ কেনেকৈ হয় হয় প্ৰায় আজি দুমাহ হ'ল ত মোৰ ডিঙিৰ বিষ আছিলে প্লাছ হাতৰ বিষ আছিলে ডিঙি আৰু হাত মই মানে লৰচৰ কৰিব নোৱাৰোঁ শুব নোৱাৰোঁ থাকিব নোৱাৰোঁ ডক্টৰৰ ট্ৰিটমেণ্টো কৰালোঁ মই ডক্টৰৰ ট্ৰিটমেণ্ট কৰা এক্স ৰে কৰি চালে আপোনাৰ হেৰি পেইন কিলাৰ দিলে প্লাছ নাৰ্ভৰ কাৰণে যি মেডিচিন লাগে গোটেইখিনি দিছে আৰু দি মানে গোটেই ট্ৰাই কৰি চালোঁ একো সমাধান পোৱা নাছিলোঁ কিন্তু এই ভিগেন থকা বুলি মানে গম পাই কিনে মোৰ বেমাৰ প্ৰায় ভাল হৈছিল বুলি ক'ব পাৰি মই যিটো হেৰি মনৰ বেমাৰ তাৰপাছত মই ইয়াত কণ্টিনিউছ দহদিনমান কৰিলোঁ দহদিনমান কৰাৰ পাছত মই ক্লিয়াৰ হ'লোঁ এতিয়া মই সম্পূৰ্ণ আৰোগ্য আৰু মই এই আৰোগ্যৰ ফলতে মই ভিগেনক ভাল পাই কিনে আজি মিটিং আছে বুলি তেখেতলোকক মই ধন্যবাদ জ্ঞাপন কৰোঁ বুলি বিশেষকৈ ইয়ালৈকে আহিছোঁ অ ক'ব লাগিব যিহেতু বিজ্ঞানৰ তেখেতলোকে প্ৰাকৃতিকভাৱে যি থেৰাপি তেখেতলোকৰ পদ্ধতি ইয়াতে তেখেতলোকে ব্যায়াম যিটো কৰা বা খাদ্যৰ আহিলা বা তেখেতলোকে যি থেৰাপি এই সকলো পদ্ধতি তেখেতলোকে দি আহিছে আৰু যিসকল লোক তেখেতলোকে কৈছে যে থেৰাপি বা প্ৰাকৃতিক যি চিকিৎসা পদ্ধতি ভাল হৈছে